हेलो एवरीवन, वेलकम टू माय चैनल। मुग दाल तरका बनाबले आमाक लागिब मुगर दालि। इयाते मय दुकाप लै लैछु मुगर दालि। मुगर दालि दिबले मय कठाल गुटि लैछु। एया मय माज भागत काटि किने ऊपर थका बगा बाकुलितु गुसुवाय लैछु आरो भालदरे धुइ लैछु। आरो एपिने लैछु मय हिजुवा आलु, या काटि लैछु। आरो आमा कि सामग्री लागिब देखुवाय दिउ। एया तेजपात लागिब, आरो लागिब बेंगली पासपुरन, जीरा, हालधि पाउडार, जलकिया गुड़ी, गरम मसला, ब्लैक पेपर, ऑयल, टमेटो सॉस, काजू किशमिश, आदा बटा, केसा जलकिया, निमक, दालचीनी और डेकोरेशन बाबे मैं आदा काटी लैछु। आरो लागिब घी, आरो लागिब चेनी। दालि तीनी धरणर तरकार बाबे आमाक कि कि उपकरण लागिब गुटेखिनि मय देखुवाय दिलु। गतिके साले नहय आमाक कि कि लागिब। जुइत मय केराही बहुवाय दिसु आरो केराही दि दिसु पानी। এনে মই ধুই লৈছোঁ দালিখিনি। আৰু এই দালি বনাবলৈ আপোনালোকে নুধুই কিনে ভাজিও এই দালি বনাব পাৰিব। এয়া মই পানীত দি দিছোঁ দালিখিনি। দালি দিয়াৰ পিছত এবাৰ লাৰি দিব। পানী দিয়াৰ পিছতে মই কঠাল গুটিখিনিও দি দিছোঁ যাতে দুয়োবিধ একেলগে সিজি যায়। সোৱাদ অনুসৰি দিব নিমখ, এতিয়া ভালদৰে মিলাই ল'ব আৰু মাজে মাজে এনেদৰে লাৰি থাকিব। ওপৰত আহি থকা ফেনখিনি পেলাই দিব। মাজে মাজে দালিখিনি লাৰি দিব, নহ'লে তলত লাগি ধৰাৰ সম্ভাৱনা থাকে। যেতিয়ালৈ দালিখিনি হৈ আছে তেতিয়ালৈ ভাজি লওঁ আলুখিনি। গৰম তেলত মই দি দিছোঁ আলুখিনি। মিডিয়াম টু ল' ফ্লেমতে মই আলুখিনি ফ্ৰাই কৰিম। ইয়াতে মই অকণমান নিমখ আৰু হালধি গুড়ি দিম, আৰু একো নিদিওঁ। তাৰপিছত অলপ ৰঙচীয়াকৈ আলুখিনি ভাজি ল'ম। ইপিনে দালিখিনিৰ পানীও বহুতখিনি শুকাই গৈছে। আৰু মই এতিয়া চেক কৰি চাওঁ দুয়োটা ভালদৰে সিজিছেনে নাই।
প্রায় সিজিয়ে গৈছে আৰু অলপ সময় মই ৰাখিম আৰু যিহেতু পানী প্ৰায় শুকাই গৈছে সেইবাবে মই অকণমান ইয়াতে গৰম পানী এড কৰিম। দালি আৰু কঁঠাল গুটি দুয়োটা ধুনীয়াকৈ সিজি গৈছে। দালিখিনি সিজিবলৈ মোৰ প্ৰায় 40 মিনিটমান সময় লাগিছে। মই গেছ অফ কৰি দিলোঁ আৰু দালিখিনি মই এটা হাজত নমাই ললোঁ আৰু ইয়াক মই দুটা ভাগ কৰি ল'ম। আনটো ভাগত মই কঁঠাল গুটি এড নকৰোঁ আৰু এই ভাগটোৰে মই দুটা তৰকা লগাম আৰু কঁঠাল গুটিৰখিনি এটা। কঁঠাল গুটিৰ তৰকাখিনি ঘন যেন লাগিছে মই ইয়াক অকণমান পাতল কৰিম, সেইবাবে মই গৰম পানী অকণমান কৰি ল'লোঁ আৰু গৰম পানীত মই অকণমান নিমখ দি দিছোঁ। এইখিনি পানী মই কঁঠাল গুটিৰ ঢালিখিনিত ঢালি দিম। এই লগত দালিখিনি মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াতে দি দিম হালধি পাউডাৰ আৰু ইয়াক ভালদৰে মিক্স কৰি ল'ম। গৰম কেৰাহীত দি দিছোঁ মিঠা তেল আৰু তেলখিনি গৰম হোৱাত মই ইয়াতে দি দিছোঁ তেজপাত এটা আৰু দিছোঁ বেংগলী পাঁচফোৰণ। দুটা কেঁচা জলকীয়া দি দিছোঁ, আদা বটা, গোটেইখিনি ভালদৰে মিলাই অলপ সময় ফ্রাই কৰি ল'ম। এতিয়া মই ইয়াতে প্ৰথমতে অকণমান দিম দালি, তাৰপিছত মই গোটেইখিনি দালি ইয়াতে ঢালি দিম আৰু গেছৰ ফ্লেমটো হাই কৰি দিম। ভালদৰে উতলনাই মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এয়া মোৰ প্ৰথম দালিৰ তৰকা ৰেডি হৈ গৈছে। এতিয়া বাকীখিনি ৰেডি কৰিম আৰু এটা বাউলত মই দালিখিনি ঢালি থ'লোঁ। আলু ভজা তেলতে মই আলু দালিৰ তৰকা বনাম আৰু বেছি থকা তেলখিনি মই ওলাই লৈছোঁ। ইয়াতে দি দিছোঁ তেজপাত, গোটা জিৰা, কেঁচা জলকীয়া, চটপটা আলুডাল তৰকাখিনি মিডিয়াম টু ল' ফ্লেমতে কুক কৰিম। আদা বটা হাফ টিস্পুন, হালধি পাউডাৰ হাফ টিস্পুন, জলকীয়া গুড়ি হাফ টিস্পুন, গোটেইখিনি ভালদৰে মিলাই ল'ম। এতিয়া মই ইয়াতে দি দিছোঁ ভাজি থোৱা আলুখিনি, ইয়াৰ লগত ভালদৰে মিলাই ল'ম।
এতিয়া মই ইয়াতে দি দিছোঁ ব্লেক পেপাৰ হাফ টি স্পুন। গোটেইখিনি মিলাই ভালদৰে অলপ সময় ভাজি ল'ম। এতিয়া মই ইয়াতে ইয়াৰ পৰা আধা দালিখিনি ঢালি দিম। দালিখিনিত বাবলছ আহি গৈছে আৰু এই দালিখিনি হৈ গৈছে। মই গেছৰ ফ্লেম অফ কৰি দিলোঁ। গৰম কেৰাহীত মই দি দিছোঁ 1 টিস্পুন ঘি। গোটা জিৰা অকণমান, কাজু আৰু কিচমিচ, জলকীয়া গুড়ি অকণমান, হালধি গুড়ি অকণমান, গৰম মছলা অকণমান, ডালচেনি সৰু এটুকুৰা, কেঁচা জলকীয়া এটা, টমেটো চচ অকণমান। গোটেইখিনি ভালদৰে মিলাই ল'ম আৰু মই যিটো জলকীয়া ব্যৱহাৰ কৰিছোঁ সেইটো জলকীয়া গুড়ি, বহুত বেছি জলকীয়া নহয়। চেনি দি দিছোঁ অকণমান। গোটেইখিনি ভালদৰে মিলাই ল'ম। মছলাখিনি অলপ সময় ভাজি হোৱাৰ পিছত মই ইয়াতে দালিখিনি ঢালি দিলোঁ। এই দালি ল' ফ্লেমতে কুক কৰিব। দালিখিনি হৈ গৈছে, মই গেছ অফ কৰি দিলোঁ। এতিয়া ইয়াক এটা বাটিত ছাৰ্ভ কৰিম। চুইট বা মিঠি ডাল পুৰীৰ লগত বাচমতি ৰাইচ বা জহা চাউলৰ ভাতৰ লগতো খাব পাৰিব। চটপটা আলু তটকা ডাল ৰুটিৰ লগত, পুৰীৰ লগত, ভাতৰ লগত খাব পাৰিব। আৰু বেংগলী ফাষ্টফুডৰ তটকা ডাল ভাতৰ লগত আৰু ৰুটিৰ লগতো খাব পাৰিব। আজিৰ ৰেচিপি আপোনালোকৰ কেনে লাগিল জনাব। যদি ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ। ষ্টে হেপী এণ্ড হেল্ডি।